চৰাইদেউ। আহোম ৰাজ্যৰ প্ৰথম ৰজা চাউলুং চুকাফাই পাটকাই পাহাৰীয়া অঞ্চল পাৰ হৈ ব্ৰহ্মপুত্ৰ উপত্যকাত উপস্থিত হৈ আহোম বংশৰ ভেটি স্থাপন কৰে। চৰাইদেউ 1253 চনত চাউলুং চুকাফাৰ দ্বাৰা প্ৰতিষ্ঠা কৰা আহোম বংশৰ প্ৰথম ৰাজধানী। চৰাইদেউক সাধাৰণতে অসমৰ পিৰামিড বুলিও জনা যায়। যদিও আহোম ৰাজ্যৰ ৰাজধানী বহুবাৰ স্থানান্তৰিত হৈছিল, চৰাইদেউ প্ৰত্যেকেই কেন্দ্ৰ হৈ থাকিল। চৰাইদেউক সাধাৰণতে অসমৰ পিৰামিড বুলিও জনা যায়। ইয়াৰ উপৰিও চৰাইদেউক পূবৰ জেৰুজালেম বুলিও কোৱা হয়। শেহতীয়াকৈ চৰাইদেউ জিলাই বাতৰিৰ শিৰোনামা দখল কৰিছে। চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰত মৰ্যাদা পোৱাৰ পথ প্ৰশস্ত হৈছে। মাথো আনুষ্ঠানিক ঘোষণাহে বাকী। উত্তৰ পূবৰ প্ৰথম তথা ভাৰতৰ 43 সংখ্যক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে পৰিগণিত হ'ব মৈদাম। দিল্লীৰ ভাৰত মণ্ডপমত অনুষ্ঠিত বিশ্ব ঐতিহ্য সমিতিৰ 43 সংখ্যক অধিৱেশনৰ উদ্বোধনী অনুষ্ঠানত এই মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। চৰাইদেউৰ মৈদাম ক্ষেত্ৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান লাভৰ বাবে চৰকাৰৰ প্ৰচেষ্টা অৱশেষত বাস্তৱায়িত হোৱাৰ পথত অসম চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই অংশগ্ৰহণ কৰিছে ইউনেস্কোৰ বিশ্ব ঐতিহ্য সমিতিৰ সভাত। নতুন দিল্লীৰ ভাৰত মণ্ডপমত অনুষ্ঠিত হৈছে বিশ্ব ঐতিহ্য সমিতিৰ সভা। ইউনেস্কোৰ বিশ্ব ঐতিহ্য সমিতিৰ 43 সংখ্যক সভা 31 জুলাইলৈ অনুষ্ঠিত হ'ব নতুন দিল্লীৰ ভাৰত মণ্ডপমত। ভাৰত আয়োজক দেশ হিচাপে থকা এই গুৰুত্বপূৰ্ণ সভাত 195খন দেশৰ 2000তকৈও অধিক ঐতিহ্যপূৰ্ণ ক্ষেত্ৰৰ অধ্যয়ন কৰা সমল বিশেষজ্ঞই অংশগ্ৰহণ কৰিছে। উল্লেখ্য যে ইজিপ্তৰ পিৰামিডৰ দৰে আহোম ৰজা আৰু ৰাজ পৰিয়ালৰ লোকসকলৰ সমাধিস্থান চৰাইদেউৰ মৈদাম ক্ষেত্ৰই ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত স্থান লাভ কৰিলে 600 বছৰীয়া আহোম ৰাজত্বৰ ইতিহাসে অন্য এক মাত্ৰা লাভ কৰিব। চৰাইদেউৰ অৰ্থ কি জানেনে? এই চৰাইদেউতে আছে ইতিহাসে গৰকা চৰাইদেউ মৈদাম। চে ৰাই দৈ। চে মানে হৈছে চহৰ, ৰাই মানে হৈছে গুৰুত্বপূৰ্ণ আৰু দৈ মানে হৈছে পাহাৰ, অৰ্থাৎ গুৰুত্বপূৰ্ণ পাহাৰীয়া এখন চহৰ। ইজিপ্তৰ পিৰামিডৰ সৈতে তুলনা কৰা হয় চৰাইদেউৰ মৈদামবোৰক। আহোম ৰাজত্বকালত ৰজা ৰাণীৰ মৃত্যু হ'লে এই মৈদামতে সমাধিষ্ঠ কৰিছিল পৰিয়ালৰ লোকে। মধ্যযুগৰ অসমৰ শিল্প আৰু ভাস্কৰ্যৰ অন্যতম স্থানিকী চৰাইদেউত থকা মৈদামসমূহ। মৈদাম শব্দটো আহিছে টাই ভাষাৰ পৰা। 150টাতকৈও অধিক মৈদাম আছে শিৱসাগৰ আৰু চৰাইদেউৰ বিভিন্ন স্থানত, কিন্তু ইয়াৰে মাত্ৰ 30টা মৈদামহে ভাৰতৰ পুৰাতত্ত্ব বিভাগে সংৰক্ষণ কৰিছে। দেখাত পাহাৰৰ টিলাৰ দৰে মৈদামসমূহ। মৈদামৰ ভিতৰভাগ ফুপুলা আৰু একোটা মৈদামত কেইবাটাও কোঠালি থাকে। এই কক্ষসমূহত ৰজা বা ৰাণীক সমাধিষ্ঠ কৰাৰ সময়ত তেওঁলোকে ব্যৱহাৰ কৰা সামগ্ৰী লগোৱা লিক্সৌসকলক ৰখা হয়। ৰজাৰ মৃতদেহৰ লগতে হেংদাং, সোণ হীৰাৰ অলংকাৰ, ৰূপৰ শৰাই, হাতী ঘোঁৰা সকলোকে পৃথকে পৃথকে ৰখা হয়। প্ৰবাদ অনুসৰি মৃত্যুৰ পাছতো ৰজা বা ৰাণীয়ে যাতে সুন্দৰভাৱে থাকিব পাৰে তাৰ বাবে তেওঁলোকে ব্যৱহাৰ কৰা সকলো সামগ্ৰী ৰখা হয় মৈদামৰ ভিতৰত। মিছৰৰ পিৰামিডসমূহ নিৰ্মাণ কৰাৰ দৰেই নিৰ্মাণ কৰা হৈছিল অসমত মৈদাম। পৰৱৰ্তী সময়ত আহোম ৰাজত্বকালৰ শ্ৰেষ্ঠ ৰজা ৰুদ্ৰসিংহই বিলুপ্তি ঘটাই এই মৈদাম প্ৰথাৰ। আৰ্হিগতভাৱে মিছৰৰ পিৰামিডসমূহৰ সৈতে গঠন প্ৰক্ৰিয়া পৃথক হ'লেও লোকবিশ্বাস আৰু ৰীতি নীতি একেই আছিল। আনকি ৰজাৰ মৃত্যুৰ লগে লগে 10-12জন লগোৱা লিক্সৌক জীৱিত অৱস্থাত মৈদামৰ ভিতৰত সমাধিষ্ঠ কৰা হৈছিল যাতে ৰজাক সেৱা শুশ্ৰূষা কৰিব পাৰে। মৈদামসমূহৰ সন্মুখত এখন সৰু দুৱাৰ ৰখা হয় যাক টাই ভাষাত চৌচালি বুলি কোৱা হয়। এই দুৱাৰখনেদি মৃত ৰজাৰ আত্মাটো ঘৰলৈ ঘূৰি আহে বুলি বিশ্বাস কৰিছিল। 600 বছৰীয়া আহোম ৰাজত্বকালৰ স্থাপত্য আৰু ভাস্কৰ্য শিল্পৰ অন্যতম নিদৰ্শন মৈদামসমূহ। কিন্তু সংৰক্ষণ আৰু মেৰামতিৰ অভাৱত বহু মৈদাম নষ্ট হৈ পৰিল। মানৰ আক্ৰমণ, মীৰ জুমলাৰ আক্ৰমণ, ব্ৰিটিছৰ শাসনকালতো বহু মৈদাম খান্দি তাত থকা ধন সোণ উলিয়াই নিয়া হৈছিল, যাৰ বাবে
বহুকেটা মৈদামৰ ক্ষতি সাধন হল। কেহুতিয়াকৈ চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিলে ইয়াৰ সংৰক্ষণ আৰু পৰ্যটনৰ দিশত নতুন মাত্ৰা লাভ কৰিব মৈদামসমূহে।